Welcome to Fusion Learning. Class 12 for যেহেতু ক্লাছ ষ্টাৰ্ট হোৱা নাই, চ' ক্লাছ ষ্টাৰ্ট নোহোৱালৈকে ষ্টুডেণ্টে অলপ পঢ়ি থাকিবৰ কাৰণে মই এই ক্লাছটো ষ্টাৰ্ট কৰিছোঁ। এটা নোটছ মই বুজাই গৈ যাম ইয়াত, চ' ভালদৰে শুনি গ'লে বা নোট কৰি গ'লেও ধুনীয়াকৈ বুজি পাই গৈ থাকিব। চ' চেপ্টাৰ 1টোৰ নামটো হৈছে ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ডছ। চ' ইলেক্ট্ৰিক চাৰ্জেছ হয় কি? The physical property of matter that cause it to experience a force. So এটা মেটাৰৰ যিকোনো এটা মেটাৰৰ এনেকুৱা এটা ফিজিকেল প্ৰপাৰ্টি হয় যিটো কাৰণে সেই মেটাৰটোৱে এটা ফ'ৰ্চ এক্সপিৰিয়েঞ্চ কৰে। ক'ত এক্সপিৰিয়েঞ্চ কৰে? when placed in an electromagnetic field. যেতিয়া আমি ইলেক্ট্ৰমেগনেটিক ফিল্ড এখনত থৈ দিওঁ সেই মেটাৰটোক, তেতিয়া যোনটো ফ'ৰ্চ এটা এক্সপিৰিয়েঞ্চ কৰে, সেই ফ'ৰ্চটো কিয় এক্সপিৰিয়েঞ্চ কৰে? ইলেক্ট্ৰিক চাৰ্জৰ কাৰণে। চ' ইলেক্ট্ৰিক চাৰ্জটো কি হয়? এটা ফিজিকেল প্ৰপাৰ্টি হয়। ইলেক্ট্ৰিক চাৰ্জ কি হয়? এটা স্কেলাৰ কোৱান্টিটি হয়। দেয়াৰ আৰ টু কাইণ্ডছ অফ চাৰ্জেছ। এটা হ'ল পজিটিভ চাৰ্জ আৰু আনটো হৈছে নেগেটিভ চাৰ্জ। পজিটিভ চাৰ্জ কেতিয়া এটা মেটাৰে কেতিয়া তাত পজিটিভ চাৰ্জ এটেইন কৰে? যেতিয়া ইলেক্ট্ৰন লুজ হয় তেতিয়া পজিটিভ চাৰ্জ গেইন কৰে, আৰু যেতিয়া ইলেক্ট্ৰন আহি যায় মেটাৰটোলৈ, ক'ৰবাৰ পৰা ইলেক্ট্ৰন আহি গৈছে, তেতিয়া ই নেগেটিভ চাৰ্জ এটেইন কৰে। আৰু এটা নোট এটা আছে, নোটটোত কি কৈছে? লাইক চাৰ্জেছ ৰিপেল, মানে পজিটিভ বা নেগেটিভ যদি চাৰ্জ থাকে তেতিয়াহ'লে কি কয়? ৰিপেল হ'ব। আৰু আনলাইক চাৰ্জেছ এট্ৰেক্ট, যদি পজিটিভ বা নেগেটিভ চাৰ্জ থাকে সিহঁতি এট্ৰেক্ট। ইলেক্ট্ৰিক চাৰ্জ ইন এন ইন্ট্ৰিনচিক প্ৰপাৰ্টি হয়। ইলেক্ট্ৰিক চাৰ্জো ইন্ট্ৰিনচিক প্ৰপাৰ্টি হয়। হ'ল SI ইউনিট অফ ইলেক্ট্ৰিক চাৰ্জ ইজ কুলম। আমি ইলেক্ট্ৰিক চাৰ্জটোক আমি ইউনিটটো কি বুলি লিখিব লাগিব? কুলম বুলি লিখিব লাগিব। এ প্ৰটন হেজ পজিটিভ চাৰ্জ, তাক আমি প্লাছ ই ডিনোট কৰোঁ পজিটিভ চাৰ্জটো। এন ইলেক্ট্ৰন হেজ এ নেগেটিভ চাৰ্জ মাইনাছ ই, আৰু ইৰ ভেলুটো কিমান? 1.6 × 10⁻⁹ কুলম। তেতিয়াহ'লে এটা প্ৰটনৰ চাৰ্জ কিমান হ'ব? পজিটিভ 1.6 × 10⁻⁹ কুলম। আৰু এটা ইলেক্ট্ৰনৰ চাৰ্জ কিমান হ'ব? -1.6 × 10⁻⁹ কুলম। নেক্সট আহি গৈছে কণ্ডাক্টৰ্ছ এণ্ড ইনচুলেটৰ্ছ। কণ্ডাক্টৰ্ছ কোনবোৰ হয়? The substance through which electric charges can flow easily are called conductors. যোনবোৰ ছাবষ্টেন্স যাৰ মাজেদি ইলেক্ট্ৰিক চাৰ্জেছবোৰ ইজিলি ফ্ল' কৰিব পাৰে সেইবোৰক আমি কি বুলি কওঁ? কণ্ডাক্টৰ্ছ বুলি কওঁ। এক্সাম্পল মেটেল, হিউমেন, গ্ৰেফাইট, এচিডছ এক্সেট্ৰা। ইনচুলেটৰ্ছ কি হয়? The substances through which electric charges cannot flow easily. যোনবোৰ ছাবষ্টেন্সৰ মাজেদি ইলেক্ট্ৰিক চাৰ্জেছবোৰ ফ্ল' কৰিব নোৱাৰে সেইবোৰক আমি কি বুলি কওঁ? ইনচুলেটৰ্ছ। গ্লাছ, ডায়মণ্ড, প্লাষ্টিক, উড। আৰু এই ইনচুলেটৰ্ছবোৰক আমি ডাইইলেক্ট্ৰিক্স বুলিও কোৱা হয়। একচুৱেলি কি ডাইইলেক্ট্ৰিক্স আৰ নন কণ্ডাক্টৰ্ছ, মানে ইনচুলেটৰ্ছ, এণ্ড ডু নট হেভ ফ্ৰী ইলেক্ট্ৰনছ এট অল, while conductors have free electrons. কণ্ডাক্টৰ্ছ ফ্ৰী ইলেক্ট্ৰনছ থাকে, আৰু ফ্ৰী ইলেক্ট্ৰনছ থকাৰ কাৰণে ইলেক্ট্ৰিচিটি ইজিলি সিহঁতৰ মাজেদি পাছ হ'ব পাৰে। নেক্সট এতিয়া আহি গ'ল চাৰ্জিং বাই ইণ্ডাকশ্যন। চাৰ্জিং বাই ইণ্ডাকশ্যন হয় কিনো এই বস্তুটো? এইটো এটা প্ৰচেছ হয়। দ্য প্ৰচেছ অফ চাৰ্জিং এ নিউট্ৰেল বডি। এটা নিউট্ৰেল বডি আছিলে, এইটো চাব নিউট্ৰেল বডি। এই নিউট্ৰেল বডিক চাৰ্জ কৰা হ'ব বাই ব্ৰিংগিং এ চাৰ্জ বডি নিয়েৰ বাই ইট। ইয়াৰ ওচৰত, এই নিউট্ৰেল বডিটোৰ ওচৰত লগাই দিয়া নহয়, কণ্টেক্টত অনা নহয়, এটা চাৰ্জ বডি লৈ অনা হৈছে। এইটো নেগেটিভলি চাৰ্জ বডি এটা লৈ অনা হ'ল। নেগেটিভলি চাৰ্জ বডিটো লৈ অনাৰ লগে লগে কি হ'ব? এইপিনে এই যোনটো নিউট্ৰেল বডি আছিলে তাৰ পজিটিভ চাৰ্জবোৰ এইপিনে গুচি আহিব, আনলাইক এট্ৰেক্ট, আৰু নেগেটিভ চাৰ্জবোৰ এইপিনে গুচি আহিব। ঠিক আছে, তাৰপিছত মই কি কৰিলোঁ? গ্ৰাউণ্ড কৰি দিলোঁ। এই যোনটো বডি আছিলে নিউট্ৰেল বডিটোক মই আৰ্থৰ লগত কানেক্ট কৰি দিলোঁ। আৰ্থৰ লগত কানেক্ট কৰি দিলে কি হ'ব? এই নেগেটিভ চাৰ্জবোৰ
গুচি যাব আৰু নেগেটিভ চাৰ্জবোৰ যেতিয়া গুচি যাব ইয়াত অকল কি থাকিলে পজিটিভ চাৰ্জবোৰ থাকিলে তাৰমানে সেই কি হ'ল চাৰ্জ হৈ গ'ল পজিটিভলি চাৰ্জ আমি যোনটো চেপ্টাৰ পঢ়িছোঁ এই চেপ্টাৰটো যোনটো পঢ়ি আছোঁ এই চেপ্টাৰটো আমি ইলেক্ট্ৰষ্টেটিক্স ৱৰ্ডটো আমি দেখিবলৈ পাওঁ আমি কিয় ইলেক্ট্ৰষ্টেটিক ৱৰ্ডটো ইউজ কৰোঁ কাৰণ এই গোটেই চেপ্টাৰটো যেতিয়া আমি পঢ়ি চাৰ্জ মোচনত নাথাকে ৰেষ্টত থাকে ইট ইজ দ্য ষ্টাডি অফ ইলেক্ট্ৰিক চাৰ্জেছ এট ৰেষ্ট হিয়াৰ উই ষ্টাডি দ্য ফ'ৰ্চেছ ফিল্ডছ এণ্ড পটেঞ্চিয়েল এছ'চিয়েটেড উইথ ষ্টেটিক চাৰ্জ এটা চাৰ্জ যেতিয়া ৰেষ্টত থাকে এই ৰেষ্টত থকা চাৰ্জটো আমি ইলেক্ট্ৰিক ফিল্ড ষ্টাডি কৰিম ফ'ৰ্চ ষ্টাডি কৰিম পটেঞ্চিয়েল ষ্টাডি কৰিম এতিয়া চাৰ্জৰ বেছিক প্ৰপাৰ্টি অফ ইলেক্ট্ৰিক চাৰ্জ এডিটিভ নেচাৰ অফ ইলেক্ট্ৰিক চাৰ্জ যদি এটা চাৰ্জ এটা বডিত 2 কুলম চাৰ্জ আছে ইয়াত মই এইটো -2 কুলম +4 কুলম চাৰ্জ এটা আনি যদি এড কৰি দিওঁ তেতিয়াহ'লে আমাৰ টোটেল চাৰ্জ কিমান হ'ব -2 কুলম +4 কুলম মানে আমি ডাইৰেক্ট এড কৰি দিব পাৰোঁ ইফ এ চিষ্টেম কনচিষ্ট অফ n চাৰ্জেছ যদি এটা চিষ্টেমত nটা চাৰ্জ আছে আৰু প্ৰতিটো চাৰ্জ Q1 Q2 Q3 Q4 .n তেতিয়াহ'লে চিষ্টেমটোৰ টোটেল চাৰ্জ কিমান হ'ব Q1 + Q2 + Q3 + up to Qn আমি জাষ্ট এলজেব্ৰিকেলি এড কৰি দিলে পাই যাম আৰু এই যে এলজেব্ৰিকেলি এড কৰিলে যে নেট চাৰ্জটো পাই যাম সেইটোকে কি কয় প্ৰিন্সিপল অফ ছুপাৰপজিশ্যন অফ চাৰ্জ ঠিক আছে নেক্সট আহি গ'ল কনজাৰ্ভেশ্যন অফ চাৰ্জেছ এ ল অফ কনজাৰ্ভেশ্যন অফ চাৰ্জে আমাক ষ্টেট কৰে যে টোটেল চাৰ্জ অফ এন আইচলেটেড ছিষ্টেম ৰিমেইন কনষ্টেণ্ট এটা আইচলেটেড যদি ছিষ্টেম থাকে সেই আইচলেটেড ছিষ্টেমটোত টোটেল চাৰ্জ কনষ্টেণ্ট যদি আমি আইচলেটেড ছিষ্টেমটো ইউনিভাৰ্ছখন বুলি ভাবোঁ তেতিয়াহ'লে ইউনিভাৰ্ছখনৰ চাৰ্জ কনষ্টেণ্ট তাৰমানে কি ইলেক্ট্ৰিক চাৰ্জেছ এইটো পইণ্ট নম্বৰ 2 ইলেক্ট্ৰিক চাৰ্জেছ কেন নাইডাৰ বি ক্ৰিয়েটেড নৰ ডেষ্ট্ৰইড they can only be transferred from one body to another ঠিক আছে যেনেকৈ এনাৰ্জি আছিলে হয়নে এই নোটটা আছে দ্য চাৰ্জ কনজাৰ্ভেশ্যন ইজ এ গ্ল'বেল ফেনমেনা হয় এই চাৰ্জ কনজাৰ্ভেশ্যনটো এটা গ্ল'বেল ফেনমেনা হয় ডেট ইজ টোটেল চাৰ্জ অফ দ্য এণ্টায়াৰ ইউনিভাৰ্ছ ৰিমেইন কনষ্টেণ্ট জাষ্ট মই কথাটো ক'লোঁ নেক্সট আহি গ'ল কোৱান্টাইজেশ্যন অফ চাৰ্জ মানে কোৱান্টাইজেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ কোৱান্টাইজেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ আমি যদি কিবা বিস্কুটৰ পেকেট এটা কিনো দোকান এখনৰ পৰা বিস্কুটৰ পেকেট এটা যদি কিনো তাত আমাৰ 1খন 2খন 3খন 4খন এনেকৈ থাকিব ন 1.5খন থাকে ভাগা থাকিব পাৰে এইটো এক্সেপশ্যনেল কেছ চ' যদি মই কনচিডাৰ কৰোঁ যে ভাঙি থকা নাই এখনকৈ আহিব ন 1.5খনটো নাহে চ' ইলেক্ট্ৰিক চাৰ্জবোৰো কিছুমান এনেকৈ পেকেট বুলি আমি কনচিডাৰ কৰিব পাৰোঁ মানে আমি ইমাজিন কৰিব পাৰোঁ এনেকুৱা পেকেট এটা থাকিব নহ'লে 2টা থাকিব নহ'লে 3টা থাকিব 4টা থাকিব 5টা থাকিব 6 7 8 নহ'লে 0 থাকিব পাৰে নাই মানে ইলেক্ট্ৰিক চাৰ্জ 1.5টা থাকিব নোৱাৰে বা 1.2টা থাকিব নোৱাৰে The charge on any body can be expressed as integral multiple of basic unit of charge. A basic unit of charge to ki? That is charge of one electron. Integral multiple hoy thake basic unit of charge. মানে either এটা ইলেক্ট্ৰন যাব নহ'লে 2টা ইলেক্ট্ৰন যাব বা 3টা ইলেক্ট্ৰন যাব তেনেকুৱা হ'ব কাৰণ আমি ইলেক্ট্ৰনটোৱে চাৰ্জ হিচাপে কনচিডাৰ কৰোঁ তাতকৈ সৰু বস্তু এটাক আমি মুভ কৰাই পিনি চাৰ্জ হিচাপে কনচিডাৰ নকৰোঁ আৰু এই ফেনমেনাটোক কি বুলি কয় কোৱান্টাইজেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ বুলি কয় আৰু ইয়াক কি বুলি লিখা হয় Q = +- N য'ত N = 1 2 3 ... তেতিয়া পাম চাৰ্জটো 1.2 1.3 নহয় আৰু ইটো কি হয় বেছিক ইউনিট অফ চাৰ্জ 1.6 × 10⁻⁹ কুলম
তেতিয়াহ'লে 1.6 into 10⁻20 কুলম চাৰ্জ থাকিব পাৰিবনে নোৱাৰে এটা বডিত? এইটো ভাবি চাব লাগিব। সৰু সৰু ক্লাছ বনাম, ইমানটোৱে। বেছি ডাঙৰ হ'লে বৰ খাই যোৱা হয়। চ' বাকীখিনি আমি নেক্সট ক্লাছত পঢ়ি আছোঁ। ভিডিঅ'টো যদি চাই ভাল লাগিলে, কিবা শিকা হয়, লাইক এটা কৰি দিলে ভাল হয়। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিলে ভাল হয়। আৰু লগৰ কোনোবা আছে যদি শ্বেয়াৰো কৰি দিব পাৰি। থেংক ইউ।